নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকৰ ওচৰলৈ এটি সুন্দৰ গীত আজি লৈ আহিবলৈ সক্ষম হৈছোঁ। আৰু গীতটি গাইছে শদিয়াৰ জনপ্ৰিয় গায়ক ৰাজীৱ শদিয়াই। আৰু এই গীতটি সময় উপযোগী গীত, গীতটি শুনিলে শুনি থাকিম যেন লাগে। বহুত ধুনীয়া সুন্দৰ গীত, দেশপ্ৰেমিক গীত। আৰু আপোনালোকে এই গীতটি সম্পূৰ্ণ শেষলৈকে শুনি কেনে পালে নিশ্চয় নজনাকৈ নাথাকিব। যদি ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, লগতে আপুনি যদি আজি মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিবলৈ একেবাৰে নাপাহৰিব নিজৰ বুলি। আহকচোন তেনেহ'লে গীতটি শুনো। Oh, God.